গুড মৰ্ণিং, গৈ আছোঁ বেইজিং ফেষ্টিভেল, আহক আপোনালোক। আমি আহি পালোঁ বেইজিং আৰু এইপিনে চাওক এইখন হাগ্ৰামা ব্ৰিজ, এইখন হাগ্ৰামা ব্ৰিজ চাওক। ইয়াত লওঁ টিকট, ইয়াৰ পিছত আহক ভিতৰলৈ যাওঁ। বেইজিং পালোঁ, টিকট লৈ ল'লোঁ, টিকট এইবাৰ ভিতৰত সোমাম, এইপিনে গেট সোমাই লওঁ। আহি পালোঁ, এতিয়া বাজিল 11 বাজি গ'ল, 11:15, মানুহ কম আছে, অলপ পিছত মানুহ হ'ব। এইখন হ'ল বড়ো সমাজৰ এখন সুন্দৰ ঘৰ, আৰু এইপিনে আছে মাছ মৰা সঁজুলিসমূহ আৰু বড়ো ভাষাৰে ইয়াত সঁজুলিসমূহ নামসমূহ লিখিত আছে। আৰু এইটো হ'ল বাথৌ, ইয়াত বড়োসকলে পূজা কৰে। তাৰপিছত এইপিনে এইপিনে পলু, এৰা পলু। এইপিনে চালোঁ বড়ো সমাজৰ এখন সুন্দৰ ঘৰ, চাৰিওপিনে ঘৰ, এফালে আছে ভঁৰাল, পিনে আছে এৰা পলু, তাৰপিছত মাজত আছে বাথৌ। পিছপিনে আই লাভ বেইজিং, ৰাতি চাব বা কি সুন্দৰ পৰিৱেশ। আহিলোঁ, আহিম আহিম ভাবি আছিলোঁ, তো বেইজিং আহিলোঁ, ভিগু আছে লগত, বোলক ঘূৰোঁ কি আছে। জাষ্ট ষ্টাৰ্ট কৰিছোঁ আৰু ভিতৰলৈ যাওঁ, কোনফালে কি আছে আহক আপোনালোকে মোৰ লগত। এইপিনে ফাইটাৰ, ফাইটাৰ এখন ভাঙি পৰি আছে, সেইটো চাওঁ আহক। ভাঙি পৰি আছে চাওক, মই অলপ দেৰিকৈ আহিলোঁ, হয়তো আপোনালোকে এইবিলাক দেখিছে বেলেগ ভিডিঅ'বিলাকত হয়তো আহিছে, তথাপি দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক। এইপিনে মঞ্চ চাওক না, মঞ্চ ৱাও, বাহিৰৰ প্ৰগ্ৰেমবিলাকত এনেকুৱা মঞ্চ দেখা যায়। আৰু এইপিনে হোটেল, হোটেল ৰাতি কিন্তু মজা লাগিব, মজা ৰাতি, ইয়াত ৰাতি চালে মজা লাগিব, ইয়াত পুৰা লাইটিং চাইটিং হ'ব পুৰা। এইপিনে হ'ল জাহাজ, জাহাজ মানে এইখনত খোৱা বস্তু পায়, এইখনত যাব পাৰে, খাব পাৰে ন, ইয়াত সোমাব পাৰে ফটো উঠাৰ কাৰণে, ফটো উঠিবৰ বাবে, চেলফি উঠিবৰ বাবে, ইয়াত ধুনীয়াকৈ বস্তুবিলাক সজাই থোৱা আছে, উঠিব পাৰে। মই ভিতৰলৈ নোসোমাওঁ, বাহিৰৰ পৰাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক। যাবলগীয়া ইয়াৰ পৰা, ইয়াতে বেলেগ চান কিবা। এইখন এখন নদীটোৰ ওপৰতে ভাওঁ দলং বনাই দিছে, ভাওঁ দলংখন পাৰ হৈ আহিলোঁ, কিবা পাওঁ এইপিনে আৰু আহি আছোঁ, আহি থাকক। ওপৰত হেলিকপ্টাৰ, হেলিকপ্টাৰ চলি আছে, উঠিব যেনিবা হাতত টকা নাই, তথাপি চেষ্টা কৰিম মহাবছৰলৈকে, তাৰ নেক্সট বছৰলৈকে, নেক্সট বছৰলৈকে উঠিবলৈ চেষ্টা কৰিম হেলিকপ্টাৰত, এইবাৰ উঠিবলৈ সক্ষম নাই, হাতত নাই পইচা। Thank you.
নারিকলের বান্দর বা তামাম বনাইছে কিন্তু হেলিকপ্টার এবার গে আছো হেলিকপ্টার সাবলে ঘুরি আছে উপর ওসর পর দেখো একবার বলক আহিলো দেজিং ফেস্টিভেলৰ মূল আকৰ্ষণ হেলিকপ্টাৰ চালো উঠিবতো নোৱাৰোৱে পইচা নাই হাতত চালো এনে চালো আহিলো চাওঁ ইফালে আৰু মেলা চাওঁ আহক আৰু ইপিনে চলি আছে বক্সিং বক্সিং চলি আছে বক্সিং চলি আছে আৰু শেষত জয়ী হ'ল আমাৰ অসম রেসলিং চালো ইয়াত এইপিনে রেসলিং চালো এইবার হাতি দেখো আপনার হাতি এইপিনে আছে হাতি বলক হাতি চাও বেজিং টাইম হৈ আছে টাইম বাঢ়ি আছে মানুহ বাঢ়ি আছে ৰাতিপুৱা আৰু কিমান মানুহ হ'ব আমি ৰাতিলৈকে নাথাকোঁ হাই গাইজ ৱেলকাম টু বেজিং ফেষ্টিভেল সকলোৱে আহক ইয়াত বেজিং ফেষ্টিভেলত আমি মোটামুটি 5:47 নেকি ট্ৰেইন আছে ইয়াৰ পৰা গুচি যাম আই লাভ বেজিং ৰাতি নাথাকোঁ লাহে লাহে সন্ধিয়া হৈ আহিছে আৰু লাইটবোৰ জ্বলি উঠিছে বেজিং ফেষ্টিভেল ভাল লগা হৈ আহিছে এবাৰ চাৰিওপিনটো চাৰিওফালটো এবাৰ চাই লওকচোন বেজিং চালো গোটেই দিনটো ঘূৰিলোঁ ফুৰিলোঁ বেজিং চালো মঞ্চত বেণ্ডৰ প্ৰগ্ৰেম চলি আছে আৰু এইপিনে ইয়াৰ বেলুন উৰাব উৰাই আছে সেইপিনে ইয়াৰ হট বেলুন উৰাইছে এতিয়া বঢ়িয়া মজা আমি এতিয়া যাব ওলাইছো এতিয়া গৈ আছো ঘৰ চালো দিনটো বেজিং ফেষ্টিভেল এতিয়া বাই